আজি কম্পিউটাৰ এছিষ্টেণ্টৰ যোনটো গুৱাহাটী হাইকৰ্টত হৈছিলে, মই এইটো কণ্টিনিউ কৰিছোঁ। গুৱাহাটী হাইকৰ্ট কম্পিউটাৰ এছিষ্টেণ্ট ফৰ এ প্ৰিন্সিপাল ছিট, এইখন 2017ত হৈ গৈছিলে, 2018ত হৈছিলে ছৰী। চ' এইখন আজি পাৰ্ট 3। চ' 2018ৰ পেপাৰখন মই পাৰ্ট 1 আৰু পাৰ্ট 2 মই কৰাই দিছোঁ। চ' এইকেইটা চাই ল'ব আগতে। চ' আজি আমাৰ তাত কুৱেশ্যনটো আহিছে, চাওক আহক। ৰাম ইজ 2 ইয়াৰ্ছ অ'ল্ডাৰ দেন যদু, হু ইজ 2x দ্য এজ অফ মধু, টোটেল এজ অফ অল অফ টাইম ইজ 72, হাউ অল্ড ইজ মধু। চ' ইয়াত আমাক কি কোৱা হৈছে যে ৰাম ইজ 2 ইয়াৰ্ছ অ'ল্ডাৰ দেন যদু। চ' এইখিনিলৈকে চাওক। এতিয়া কুৱেশ্যনটো আপোনালোকে যদি ভালকৈ অংক কৰিব হয়, কুৱেশ্যনটো ভাগ কৰি ল'ব, ঠিক আছে? এইখিনিৰ পৰা আমি এইখিনিলৈকে এটা ভাগ কৰিলোঁ, হুইজৰ পৰা আমি 2x মধুৰলৈকে ভাগ কৰিলোঁ, আৰু টোটেল এজ অফ টাইম ইজ 72 এইটো ভাগ কৰিলোঁ। এই তিনিটা পাৰ্ট আমি ভাগ কৰি ল'লোঁ। চ' ভাগ কৰিলে আমি কুৱেশ্যনটো ভালকৈ বুজিম। এতিয়া ৰাম ইজ 2 ইয়াৰ্ছ অ'ল্ডাৰ দেন যদু, মানে যদুতকৈ ৰাম 2 বছৰ ডাঙৰ, ঠিক আছে? আকৌ যদু ইয়াত কৈছে, যদু হু ইজ 2x দ্য এজ অফ মধু, মানে মধুৰ এজটো দুগুণ হয় যদুৰ এজটো, বুজিলে? মধুৰ এজটো দুগুণ হয় যদুৰ এজটো। চ' কৈছে তাৰপিছত টোটেল এজ অফ অল অফ টাইম ইজ 72, যদি আমি গোটেইকেইটা এজ প্লাছ কৰিলোঁ তেতিয়া আমি পাম 72, ঠিক আছে? হাউ অল্ড ইজ মধু। চ' ইয়াত চাওক, কুৱেশ্যনটো এটা মোক খেলিমেলি হৈ আছে। ইয়াত এইটো মোৰ আইডিয়া মতে এইটো 70 নহয়, এইটো 27 হ'ব লাগে, তেতিয়া আপোনালোকৰ এনচাৰটো ওলাইছে। কিন্তু 72 হ'লে এইটো বেছি ডাঙৰ হৈ যায়গৈ। চ' এই অপশ্যনকেইটাত নিমিলে, ঠিক আছে? এইটো 27 হ'ব লাগে মোৰ মতে। চ' এতিয়া চাওক, এতিয়া আমাক কি কৰিব, কি ল'ব লাগিব, আমি মধুৰ লগত সব ৰিলেট হৈ আছে। চ' আমি মধুৰ লৈ লওঁ এজ টু এক্স, লেট দ্য এজ অফ মধু ইকুৱেল টু এক্স ইয়াৰ্ছ, ঠিক আছে? মধুৰ এজটো লৈ লওঁ আমি এক্স ইয়াৰ্ছ। এতিয়া কৈছে চাওক, যদু এইখিনি পাছত, এইখিনি বাদ দিয়ক হা, এইখিনি পাছত চাওক, যদু হু ইজ 2x দ্য এজ অফ মধু। চ' মধুৰ এজটো এক্স লৈ ল'লে যদুৰ এজ কিমান হ'ব? 2x দ্য এজ অফ মধু, মধুৰ এজটো যিমান আছে তাৰ দুগুণ, মানে 2x কি পালে? এতিয়া চাওক, ৰাম ইজ 2 ইয়াৰ্ছ অ'ল্ডাৰ দেন যদু, মানে ৰাম কি হয় 2 বছৰ যদুতকৈ ডাঙৰ। চ' ৰামৰ এজটো কিমান হ'ব? 2 বছৰ ডাঙৰ হয়। চ' 2x হ'ল যদুৰ এজটো 2x, আৰু যদুৰ এজতকৈ 2 বছৰ ডাঙৰ, মানে +2 হ'ব, বুজি পালে? আমি মধুৰ এজটো লৈ ল'লোঁ এক্স। এতিয়া চাওক, যদু হু ইজ 2x দ্য এজ অফ মধু, মানে যদুৰ এজটো মধুৰ এজতকৈ 2x হয়। চ' যদুৰ এজটো কিমান হ'ব? 2x ইয়াৰ্ছ, মানে মধুৰ এজটোৰ দুগুণ হয়। তেনেকৈ ৰাম ইজ 2 ইয়াৰ্ছ অ'ল্ডাৰ দেন যদু, মানে ৰামৰ এজটো যদুৰ এজতকৈ কিমান হ'ব? 2 বছৰ ডাঙৰ হ'ব, মানে ৰামৰ এজটো যদুৰ এজ কিমান আছিলে? 2x, তাতকৈ 2 বছৰ ডাঙৰ, +2 হ'ল, ঠিক আছে? এতিয়া যদি আমি এইকেইটা প্লাছ কৰোঁ গোটেইকেইটা, কিমান পাম আমি? 27, মই 27 ধৰিছোঁ, 27। চ' এতিয়া কিমান হ'ব? 4, 4+1, 5x, 5x ইকুৱেল টু 27-2, 27-2 কিমান হ'ব? 25। চ' এক্স ইকুৱেল টু কিমান হ'ব? 25/5, 5×5=25, ঠিক আছে? এতিয়া আমাক কৈছে, ইয়াত চাওক, যেতিয়া ইয়াত 72 হোৱা হয়, 72 হোৱা হয় তেতিয়া বহুত হ'লে, 5x ইকুৱেল টু 72 হ'লে। চ' এক্স ইকুৱেল টু কিমান হ'লে? 5×5, 5×5=22, 70 হ'লে তেতিয়া কিমান হ'লে? 5×5=5, 5×4=20, 14 এজ হ'লে। চ' ইয়াত চাওক, অপশ্যনকেইটা ইয়াত আপোনাৰ খেলিমেলিকৈ দিয়া আছে। এক্স ইকুৱেল টু মই 5 পাইছোঁ ইয়াত, ইয়াত ক'ৰবাত খেলিমেলি হৈছে আপোনাৰ অপশ্যনত, আপোনালোকে ভালকৈ চাই ল'ব। চাওক, মধুৰ এজটো ইয়াত কুৱেশ্যনৰ মতে কি কৰা হৈছে, হাউ অল্ড ইজ মধু সুধিছে, যদু হু ইজ 2x দ্য এজ অফ মধু, মধুৰ এজতকৈ 2x এজ হ'ল, ৰাম ইজ 2 ইয়াৰ্ছ অ'ল্ডাৰ দেন যদু, যদুৰ এজত 2x হ'ল। চ' এইকেইটা ঠিকে আছে আমাৰ। চ' 5x কিমান হ'ল? 27-2=25 হ'ল, এক্স ইকুৱেল টু 5। চ' আমি যদু মধুৰ এজ কিমান পালোঁ? 5 ইয়াৰ্ছ, যদু 10 ইয়াৰ্ছ, আৰু ৰামৰ কিমান হ'ল? 10×5=10, 10+2=12 ইয়াৰ্ছ। চাওক, এইটো মই অপশ্যনকেইটা একেটা পাইছোঁ, কিন্তু ইয়াত অপশ্যনত দিয়া নাই। চ' এইটো আপোনালোকে ভালকৈ ট্ৰাই কৰিব পাৰিবা ঘৰত, যদি আপোনাৰ অপশ্যনত যদি পায় একেটা, তে মোক হেৰি কমেণ্ট ছেকশ্যনত ক'ব, তে মই আকৌ এইটো বুজাই দিম। কাৰণ এই কুৱেশ্যনৰ মতেতো মই এনেকৈ আছে, এইখিনি গোটেইখিনিতো ঠিকে আছে। এইটো ভালকৈ আপোনালোকে চাই ল'ব এবাৰ, ঘৰত কৰি চাই ল'ব, এইটো অপশ্যনকেইটা ভুল ল'ব পাৰে বা কুৱেশ্যনটো অলপ খেলিমেলি হ'ব পাৰে, ঠিক আছে? চ' আপোনালোকে ভালকৈ চাই ল'ব এইটো এটা ঘৰত ভালকৈ কৰিব। চ' নেক্সট কুৱেশ্যনটোলৈ আহোঁ, চাওঁ। দ্য প্ৰেজেণ্ট এজ অফ ৰাম, যদু এণ্ড মধু ইজ ইন প্ৰপৰ্চন 4:7:9, 8 ইয়াৰ্ছ এগ' দ্য ছাম অফ দ্য এজেছ ৱাজ 56, হোৱাট ইজ দ্য প্ৰেজেণ্ট এজ? মানে ইয়াত কি কৈছে,
যে প্ৰেজেণ্ট এজ অফ প্ৰেজেণ্ট এতিয়া এজটো ৰাম যদু আৰু মধু কিমান হ'ব, 4:7:9 আছে, ঠিক আছে। ৰেচিঅ' এনেকৈ মই এনেকুৱাত কৰি ই পি ডি চিলৰ যোনটো মই কৰাইছিলোঁ তাত মই এজেছৰ অংক কৰাই দিছোঁ, চ' তাত তাত পাব আপুনি 8 years এগ চাম অফ দ্য এজেছ ৱাজ 56, মানে 8 বছৰৰ আগত সিহঁতৰ এজকেইটা প্লাছ কৰি আমি 56 পালোঁ হয়। এতিয়া হোৱাট ইজ দ্য প্ৰেজেণ্ট এজ, সিহঁতৰ এতিয়া প্ৰেজেণ্ট এজ কেনেকৈ ওলাম? চ' আমাক ৰেচিঅ' যেতিয়া দিয়া থাকে আমিতো ডাইৰেক্ট লিখি দিব পাৰোঁ প্ৰেজেণ্ট এজ অফ মধু ইজ কিমান হ'ব লাগিব, 4x, মানে ৰামৰ 4x, যদুৰ 7x আৰু মধুৰ 9x, এনেকৈ আমি লিখিব পাৰোঁ। চ' 8 years এগো সিহঁতৰ এজ কিমান হ'ব, 8 years এগো, 8 years এগো ৰামৰ এজ কিমান হ'ব, ৰামৰ এজ কি হৈছে 4x, কিমান হ'ব 4x-8, এগো হ'লে মাইনাছ হ'ব আৰু আফটাৰ হ'লে প্লাছ হ'ব। যদু কিমান হ'ব 7x-8, মধু কিমান হ'ব 9x-8, ঠিক আছে। সেইটো হ'ল, এতিয়া চাওক এতিয়া কি কৈছে, সিহঁতৰ যেতিয়া আমি এইট এইকেইটা এজ প্লাছ কৰোঁ তেতিয়া আমি কিমান পাম 56, চ' এইকেইটা এজ আমি প্লাছ কৰিলে কিমান পাম 4x-8 প্লাছ 7x-8 প্লাছ 9x-8 ইকুৱেল টু 56, ঠিক আছে। চ' 4+7+9 কিমান হ'ব, 7, 8, 9, 10, 11, 11+9, 20, 20x-মাইনাছ হ'লে কিমান হ'ব 8, 3 8 আছে 24 হ'ব, ইকুৱেল টু 56, এইটো হ'ল। চ' 20x-24 ইকুৱেল টু 56, চ' 20x ইকুৱেল টু কিমান হ'ব 56+24 ইকুৱেল টু কিমান হ'ব 6+4 10, 5+2 7 80, চ' এক্স ইকুৱেল টু কিমান হ'ব 80/20 কিমান হ'ব 4, চ' এক্স যদি 4 হয় ৰামৰ কিমান আছিলে, ৰামৰ আমি লৈছিলোঁ 4x মানে 4×4=16 ইয়াৰ্ছ। তাৰপিছত যদুৰ আমি কিমান লৈছিলোঁ, যদু লৈছিলোঁ 7x, 7x হ'লে কিমান হ'ব 4×7=28 ইয়াৰ্ছ। আৰু মধুৰ আমি কিমান লৈছিলোঁ 9x, 9 লৈছিলোঁ মানে 4×9 কিমান হ'ল 36 ইয়াৰ্ছ, সেইটো হ'ল। চ' এতিয়া কি হ'ব এনচাৰটো 16, 28 আৰু 36, চ' এন আমাৰ কৰিছেটো 16, 28, 36, চ' কাৰেক্ট অপশ্যন এইটো, ঠিক আছে। চ' আমি নেক্সটটো চাওঁ আহক, এইটো অলপ ভালকৈ চাব। ৰাম বট 6 চকলেট ইন ৰুপিজ 1, মানে সেই 1 টকাত 6টা চকলেট কিনিছিলে, হাও মাছ চকলেট মাষ্ট হি চেল ইন এ ৰুপি টু গেইন 20%, ইয়াত কৈছে হাও মাছ চকলেট হি বিকি সি চেল কৰিব মানে যদি তাৰ গেইন 20% হ'ব লাগিব। চ' ইয়াত কি কৈছে 6টা চকলেট সি 1 টকাত কিনিছিলে, চ' কষ্ট প্ৰাইচ অফ 6 চকলেট কিমান হ'ব ইকুৱেল টু ৰুপিজ 1, সেইটো হ'ল। এতিয়া চেলিং প্ৰাইচ ওলাবলৈ আমি কি আছিলে ফৰ্মুলাটো, 100+গেইন% ÷100×কষ্ট প্ৰাইচ, এইটো আছিলনে? মই আগতে ফৰ্মুলা এটা দিছিলোঁ, চ' 100+গেইন% হৈছে 100+20÷100 আৰু কষ্ট প্ৰাইচ কিমান আছিলে 1, এইটো হ'ল। এইটো কিমান হ'ব 100+20, 120÷100, ঠিক আছে। এইটো কিমান হ'ল 2×6=12, 2×5=10, মানে 6/5, চ' 6/5 ৰুপিজ, চ' 6/5 ৰুপিজত মানে সি এইকেইটা 6টা চকলেট সি পাইছিলে, ঠিক আছে। চেলিং প্ৰাইচ মানে সি 6/5 ৰুপিজত সি 6টা চকলেট সি কিনিছিলে, চ' এতিয়া 1 টকাত কিমান হ'ব, 1 টকাত ৰুপিজ 1ত কিমান হ'ব 6/6/5, ঠিক আছে। কিমান হ'লটো 6, 5টো ওপৰত যাব 6×, এই 6/5টো উল্টা হৈ যাব 5/6 হ'ব ইকুৱেল টু 5, চ' সি 120% সি গেইন কৰিবলৈ সেই 5টা চকলেট বিক্ৰী কৰিব লাগিব 1 টকাত, বুজি পালা? চ' চোৱা মই আকৌ বুজাই দিছোঁ, কষ্ট প্ৰাইচ অফ 6 চকলেট সি কিনিলে বট 6 চকলেট মানে সি কষ্ট প্ৰাইচ কিনিছিলে 6টা চকলেট সি 1 টকাত কিনিলে, এতিয়া চেলিং প্ৰাইচ কিমান লাগে 20% গেইন উলিয়াবলৈ সি কিমানত কিমান বিক্ৰী কৰিব লাগিব 1 টকাত, চ' চেলিং প্ৰাইচ অফ কিমান হ'ব, চেলিং প্ৰাইচ 100+গেইন% 100, 100+20% 120% কষ্ট প্ৰাইচ 1 হ'ল, চ' 120% 6/5 মানে চেলিং প্ৰাইচ 6/5, চ' এই 6/5ত বিক্ৰী কৰিবলৈ সি কিমানটা চকলেট, আৰু আমাৰ চকলেট মানে সি কিমানটা চকলেট সি বিক্ৰী কৰিব 6/5 ৰুপিজত, ঠিক আছে। 6/5, চ' 6/5 ৰুপিজত সি যদি 6/5 মানে কেইটো হ'ল কষ্ট প্ৰাইচ, সেইখিনি সি ইয়াতে 6টা চকলেট বিক্ৰী কৰিছিলে, ইয়াৰে আমি উলিয়াইছোঁ, চ' 6টা চকলেট যদি সি বিক্ৰী কৰে 6/5ত, চ' 1 টকাত সি কিমানটা বিক্ৰী কৰিব
পাঁচটা, সেইটোৱে কৈছে আমাৰ 1 টকাত সি কিমানটা চকলেট বিক্ৰী কৰিব 20% গেইনত। চ' 6x5 ৰুপিজত সি 6টা চকলেট বিক্ৰী কৰিলে, 6টা চকলেট বিক্ৰী কৰিলে, চ' 1 টকাত সি কিমানটা চকলেট বিক্ৰী কৰিব 6x6x5, মানে এইটো উল্টা হৈ যাব 5x6, 6×6 কেঞ্চেল 5, চ' সি 5টা চকলেট বিক্ৰী কৰিব লাগিব 1 টকাত, এতিয়া গেইন 20% পাবলৈ। ঠিক আছে, চ' পাৰ্ট 3 ইয়াতে শেষ হৈছে। চ' পাৰ্ট 4 মই কৰাই দিম আকৌ। চ' মোৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' আজি ইয়াতে আহিছোঁ। চ' থেংক ইউ।